নমস্কাৰ এই মুহূৰ্তত এটা খবৰ লৈ আহিছোঁ ৰাজনীতি এই পৰ্যায়লৈ নিনিব য'ত সমাজখন ছিন্ন বিচ্ছিন্ন হৈ যায় য'ত সমাজখন শেষ হৈ যায় ৰাজনীতি এনেদৰে কৰক যাতে সমাজখন সমন্বয় হওক সমন্বয় গোট খাই সমাজখন শক্তিশালী কৰি তোলক ৰাজনীতি ক্ষেত্ৰত এয়া মন্তব্য আগবঢ়াইছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে সৰ্বানন্দ সোণোৱালে কৈছে যে ৰাজনীতিয়ে ভাঙে কিন্তু সমন্বয়ে সংস্কৃতিয়ে জোৰা লগায় এনেদৰে ৰাজনীতিক লৈ মন্তব্য প্ৰকাশ কৰিছে সৰ্বানন্দ সোণোৱালে সবিশেষ জনাম এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে এক খবৰ জনাম আমি সৰ্বানন্দ সোণোৱালৰ সকলোকে আহ্বান জনাইছে যে ৰাজনীতি এই পৰ্যায়লৈ নিনিব য'ত সমাজখন ছিন্ন বিচ্ছিন্ন হৈ যায় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে সকলোকে এই আহ্বান জনাইছে তেওঁ কৈছে যে ৰাজনীতি কৰক কিন্তু সেই পৰ্যায়লৈ নকৰিব য'ত সমাজখন শেষ হৈ যায় এনেদৰে মন্তব্য কৰিছে ৰাজনীতিক লৈ এগৰাকী মন্ত্ৰীয়ে এনেদৰে মন্তব্য কৰিছে ৰাজনীতি এই পৰ্যায়লৈ আনিব য'ত সমন্বয়ৰ দ্বাৰা সমাজখনক শক্তিশালী কৰি তুলিব পাৰি বুলি মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালে তেওঁ কৈছে ৰাজনীতিয়ে ভাগ কৰে কিন্তু সংস্কৃতিয়ে জোৰা লগায় বুলি কৈছে সকলো সময়তে এক হৈ থাকিব অনুৰোধ আপোনালোকলৈ বা আপোনালৈ সকলোকে একেলগ হৈ থাকিবলৈ একত্ৰিত হৈ থাকিবলৈ অনুৰোধ জনাইছে সদায় মিলা প্ৰীতিৰে থাকিবলৈ আহ্বান জনাইছে সৰ্বানন্দ সোণোৱালে যিমানে দুৰ্যোগ নাহে কিয় যিমানে ধুমুহা নাহক কিয় এক হৈ থাকিব সকলোকে একতাৰ দোলেৰে বান্ধি থাকিবলৈ তেওঁ আহ্বান জনাইছে মই মুখ্যমন্ত্ৰী হৈ থাকোঁতে বৰাক ব্ৰহ্মপুত্ৰ একেলগ হৈ থকাৰ চেষ্টা চলাইছিলোঁ অসমৰ 3,40,00,000 মানুহ একবদ্ধ কৰাৰ মোৰ লক্ষ্য আছিল বুলি কৈছে লগতে তেওঁ কৈছে যে একতাত যি শক্তি আছে ভাগ ভাগ হৈ থাকিলে সেই শক্তি কিন্তু কেতিয়াও সৃষ্টি হ'ব নোৱাৰে বুলি কৈছে মঞ্চৰ পৰাই সকলোকে আহ্বান জনালে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এক যোগাত্মক বাৰ্তা দিছে তেওঁ ৰাজনীতি এই পৰ্যায়লৈ নকৰিব যাতে সকলো শেষ হৈ যায় সমাজখন শেষ হৈ যায় বুলি বা ছিন্ন বিচ্ছিন্ন হৈ যোৱাকৈ ৰাজনীতি নকৰিব বুলি কৈছে লগতে কৈছে ৰাজনীতি কৰক কিন্তু এই পৰ্যায়লৈ কৰক যাতে সমন্বয়ৰ দোলেৰে সমাজখন শক্তিশালী কৰি তুলিব পাৰোঁ বুলি কৈছে সকলোকে মিলা প্ৰীতিৰে থাকিবলৈ কৈছিল তেওঁ কৈছে যে মই যিটো সময়ত মুখ্যমন্ত্ৰী হৈ আছিলোঁ অসমত সেই সময়ত মই বৰাক ব্ৰহ্মপুত্ৰ যি উপত্যকা আছে সেয়া সকলোকে একেলগে থাকিবলৈ মই চেষ্টা কৰিছিলোঁ আৰু অসমৰ যি 3,40,00,000 যি লোক আছে বা জনসংখ্যা আছে সেই তেওঁলোক সকলোকে মিলা প্ৰীতিৰে থাকিবলৈ আহ্বান জনাইছে সৰ্বানন্দ সোণোৱালে এক কথাত এক অতিকৈ যোগাত্মক তেওঁ মন্তব্য কৰিছে যে ৰাজনীতিয়ে ভাগ কৰে কিন্তু সংস্কৃতিয়ে জোৰা লগায় বুলি কৈছে তাৰ বাবে সকলোকে সুন্দৰকৈ একেলগে থাকিব দিছে মিলা প্ৰীতিৰে থাকিব দিছে এয়া এক সমন্বয় বাৰ্তা প্ৰেৰণ কৰিছে সৰ্বানন্দ সোণোৱালে সৰ্বানন্দ সোণোৱালে সদায় মিলা প্ৰীতিৰে থাকক কিয়নো যিমানে দুৰ্যোগ নাহে কিয় যিমানে ধুমুহা নাহক কিয় এক হৈ থাকিবলৈ মন্তব্য দিছে বা সকলোকে আহ্বান জনাইছে যে সকলোৱে এক হৈ থাকক তেতিয়া যিমান ধুমুহা নহওক কিয় যিমানে দুৰ্যোগ নহওক কিয় কেতিয়াও আমি ভাঙি নপৰোঁ আৰু সকলোকে অসমীয়া জাতিক একত্ৰিত হৈ থাকিবলৈ আহ্বান জনাইছে সৰ্বানন্দ সোণোৱালে তেওঁ মন্তব্যটি আগবঢ়াইছোঁ এটা কথা মনত ৰাখিব ৰাজনীতিক এইটো পৰ্যায়লৈ নিনিব য'ত নেকি সমাজখন ছিন্ন বিচ্ছিন্ন হয় ৰাজনীতিক এই পৰ্যায়লৈ আনিব য'ত সমন্বয়ৰ দ্বাৰা সমাজ শক্তিশালী হয় তাহানিতে এটা কথা আছে ৰাজনীতিয়ে ভাগ কৰে সংস্কৃতিয়ে জোৰা লগায় নহয়নে সংস্কৃতিৰ সেইটো শক্তি আছে গতিকে মাজুলীত যি সাংস্কৃতিক ধাৰা শক্তিশালী সাংস্কৃতিক পৰম্পৰা এই পৰম্পৰাই জাতি জনগোষ্ঠীৰ সাংস্কৃতিক যিটো পৰম্পৰা আছে ইমান সুন্দৰ গতিকে এই সাংস্কৃতিক ধাৰাৰ যোগেদি মাজুলীৰ সমাজ সকলো সময়তে এক হৈ থাকিব দেই মিলা প্ৰীতিৰে থাকিব যিমানেই দুৰ্যোগ নাহক কিয় যিমানেই ধুমুহা নাহক কিয় যিমানেই প্ৰত্যাহ্বান নাহক কিয় যিমানেই সংকট সমস্যা নাহক কিয় মাজুলী সদায় এক হৈ থাকিব লাগিব আৰু সেইটো মই মনে প্ৰাণে বিচাৰোঁ আৰু মই আপোনালোকে জানে মই মুখ্যমন্ত্ৰী হৈ থাকোঁতে মই চেষ্টা চলাইছিলোঁ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম উদ্দেশ্য কি আছে অসমৰ 3,40,00,000 মানুহক সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মৰ লোকক ঐক্যবদ্ধ কৰি তোলা কাৰণ একতাত যিটো শক্তি আছে ভাগ ভাগ হৈ থাকিলে সেই শক্তি কেতিয়াও সৃষ্টি হ'ব নোৱাৰে দ্য ইউনাইটেড উই ষ্টেণ্ড ডিভাইডেড উই ফল এটা কথা মনত ৰাখিব
রাজনৈতিক একটু পর্যায়ে নিনিব যত নাকি সমাজ ছিন্ন বিচ্ছিন্ন হয়, রাজনৈতিক এই পর্যায়ে আনিব যত সমন্বয় দ্বারা সমাজ শক্তিশালী হয়। তাহানিতে একটা কথা আছে, রাজনীতিয়ে ভাগ করে সংস্কৃতিয়ে জোড়া লগায়, নয় সংস্কৃতির সেই শক্তি আছে। গতি মাজুলীত যে সাংস্কৃতিক ধারা, শক্তিশালী সাংস্কৃতিক পরম্পরা, এই পরম্পরায় জাতি জনগোষ্ঠীর সাংস্কৃতিক যে পরম্পরা আছে ইমান সুন্দর। গতি এই সাংস্কৃতিক ধারার যোগেদি মাজুলী সমাজ সকল সময়তে এক হয়ে থাকিব, দেই মিলাপ্রীতি থাকিব। যিমানেই দুর্যোগ নাহক কিয়, যিমানেই ধুমুহা নাহক কিয়, যিমানেই প্রত্যাহ্বান নাহক কিয়, যিমানেই সংকট সমস্যা নাহক কিয়, মাজুলী সদায় এক হয়ে থাকিব। আর সেইটা মানে মনে প্রাণে বিচার। আর মই আপনাদের জানে, মই মুখ্যমন্ত্রী হয়ে থাকতে মই চেষ্টা চলাইছিল বরাক ব্রহ্মপুত্র পাহাড় ভৈয়াম। উদ্দেশ্য কি আছে? তিন কোটি 40 লাখ মানুষক, সকল জাতি জনগোষ্ঠী ভাষা ভাষী ধর্মের লোকক ঐক্যবদ্ধ করে তোলা। কারণ একতার যে শক্তি আছে, ভাগ ভাগ হয়ে থাকলে সেই শক্তি কেউ সৃষ্টি হব নয়। ইউনাইটেড উই স্ট্যান্ড, ডিভাইডেড উই ফল।